ইফালে ধেমাজিতো চলিছে চি এম ভিজিলেন্সৰ অভিযান। অসম মালা আঁচনিৰ ভূমি অধিগ্ৰহণ কেলেংকাৰীৰ তদন্ত। প্ৰথমে লোক নিৰ্মাণ বিভাগৰ কাৰ্যালয়ত উপস্থিত হৈ নথি পত্ৰ পৰীক্ষা কৰে চি এম ভিজিলেন্সে। নিৰ্মীয়মান পথটিত উপস্থিত হৈও ঘটনা তদন্ত কৰে দলটোৱে। অসম মালা আঁচনিৰ অধীনত তেলিজানৰ পৰা ঢকুৱাখনালৈ 246 কোটি টকাৰে নিৰ্মাণ কৰা পথৰ ভূমি অধিগ্ৰহণত সংঘটিত হৈছিল 24 কোটি টকাৰ কেলেংকাৰী। কেলেংকাৰী সন্দৰ্ভত ধেমাজি সদৰ থানাত 149/23 ৰুজু হৈছিল গোচৰ। গোচৰত সন্নিৱিষ্ট হৈছিল ভাৰতীয় দণ্ডবিধিৰ 12, 120B, 420, 406 আৰু 409 ধাৰা। এই গোচৰৰ ভিত্তিত ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে দুই অভিযুক্তক। আমি প্ৰথমে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আমাৰ যিটো ঢকুৱাখানাৰ পৰা মাছখোৱা হৈ তেলিজান সংযোগী যিটো আছালমালা আঁচনিৰ অধীনত পথ নিৰ্মাণ হৈ আছিলে, তাত আমি মাছখোৱা চাৰিআলিত আমি যিখিনি আপোনাৰ দুৰ্নীতি দেখিবলৈ পাইছিলোঁ তাৰ ওপৰত আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো আমি অভিযোগ দাখিল কৰিছিলোঁ, লগতে আমাৰ চি এম ভিজিলেন্সত দিছিলোঁ। ঠিক তেনেকৈ আমাৰ আৰক্ষী সঞ্চালক প্ৰধান মহোদয়কো আমি অভিযোগ দাখিল কৰিছিলোঁ। তাৰ ওপৰত আমি ধেমাজিলৈ যেতিয়া আমাৰ চি এম ছাৰ আহিছিলে, আহি আমি ধেমাজিত লগ কৰি তেওঁক গোটেই মুখেৰেও আমি অভিযোগ দিছিলোঁ। তেওঁ কৈছিলে যে মই গোটেই কেছটো হস্তক্ষেপ কৰিছোঁ, হস্তক্ষেপ কৰি খুব সোনকালে মই তদন্ত কৰি তাৰ দোষীগোষ্ঠীত তদন্ত কৰি দোষীগোষ্ঠীত শাস্তি প্ৰদান কৰিম বুলি কৈছিলে। আজি দেখা পালোঁ তেওঁ কথামতে কাম কৰিছে। আজি ভিজিলেন্সৰ স্পেচিয়েল টীম আহি গোটেই কেছটো ইনকোৱাৰী কৰিছে, আমি ভাল পাইছোঁ। আমাক মাছখোৱাৰ মানে ৰাস্তাটো যেনেকৈ পাৰ এষ্টিমেট মতে আমি বিচাৰোঁ, যিটো এষ্টিমেটৰ মতে যেনেকৈ ড্ৰেন ফুটপাথ ডিভাইডাৰ সহ যেনেকৈ এষ্টিমেট বনিছিলে তেনেকৈ ৰাস্তাটো বনা দেখাওঁ। একচুৱেলি এইটো আপোনাৰ আমি যেতিয়া আৰ টি আই কৰি পাইছিলোঁ ৰিপৰ্ট পোৱা মতে 24 কোটি টকা কেলেংকাৰী, 24 কোটি টকা ক্ষতিপূৰণ, 24 কোটি টকা ক্ষতিপূৰণত অলৰেডি 50% পইচা মোকলাই দিলেই, বেনিফিচিয়াৰ 50% পইচা মুকলি কৰি দিলে, 50% পইচা পালে তেওঁলোকে। ইয়াত আপোনাৰ আমি যিখিনি আৰ টি আই ৰিপৰ্ট মতে যিখিনি পালোঁ তাত আপোনাৰ বহুত কিছুমান আপোনাৰ এমহলীয়া ঘৰ, দুমহল তিনিমহল দেখাইছে, খালী মাটিত ঘৰ দেখাইছে, ঠিক তেনেকৈ কেঁচা ঘৰ পকা ঘৰ দেখাই মানে চৰকাৰী বিষয়াৰ লগত এটা দালাল চক্ৰ জড়িত হৈ মানে গোটেই চৰকাৰী ধন আত্মসাত কৰা এটা পৰিকল্পনা সৃষ্টি কৰিছিলে। তাৰ ওপৰত আমি আমাৰ চি এম ছাৰক এইটো এটা অভিযোগ দি ইয়াৰ যিকেইজন দালাল সহ যিকেইজন অফিচাৰ জড়িত হৈ আছিলে, ইয়াত এডিচি জড়িত হৈ আছিলে, এডিচি উৎপল দলে জড়িত হৈ আছিলে, ঠিক তেনেকৈ পি ডব্লিউ ডি আপোনাৰ বিল্ডিঙৰ যিকেইজন বিষয়ববীয়া জড়িত হৈ আছিলে তেওঁলোকক আমি তদন্ত কৰি উচিত শাস্তি প্ৰদান কৰাটো বিচাৰিছিলোঁ। ঠিক তেনেকৈ আজি খুব কম দিনৰ ভিতৰতে পি ডব্লিউ ডি বিল্ডিঙৰ দুজন মানুহক এৰেষ্ট কৰিছে, এৰেষ্ট কৰি অভিযন্তা দুজনক এৰেষ্ট কৰি জেল পঠাইছে। ঠিক তেনেকৈ বাকী যিখিনি আপোনাৰ ইয়াৰ লগত জড়িত হৈ আছে, যিখিনি দুৰ্নীতি কৰি ইয়াৰ চৰকাৰী পইচাটো আত্মসাত কৰাত যিখিনি আপোনাৰ দালাল চক্ৰ আৰু অফিচাৰ যিখিনি জড়িত হৈ আছে, তেওঁলোকেও এটা উচিত শাস্তি পোৱাটো আমি বিচাৰোঁ।